DY365ৰ বাতৰিৰ পিছতে মুখ্যমন্ত্ৰীৰ সমষ্টিবাসীৰ মুখ্যমন্ত্ৰীলৈ আহ্বান। আমাক জনস্বাস্থ্য কাৰিকৰী বিভাগৰ কোটিটকীয়া দেৱাল লিখন নালাগে। আৰ্চেনিকযুক্ত পানীৰ পৰা আমাক ৰক্ষা কৰিবলৈ জনস্বাস্থ্য কাৰিকৰী বিভাগক পৰামৰ্শ দিয়ক। প্ৰথমে মন কৰক এই দৃশ্যসমূহলৈ। আৰ্চেনিকযুক্ত পানী খাই ৰাজ্যৰ লাখ লাখ লোকৰ জীৱনলৈ এনেদৰেই নামি আহিছে অন্ধকাৰ। ৰাজ্যৰ 33খন জিলাৰ 24খন জিলাতেই পোৱা গৈছে আৰ্চেনিকযুক্ত পানী। এই ক্ষেত্ৰত জনস্বাস্থ্য কাৰিকৰী বিভাগে বিশুদ্ধ খোৱা পানীৰ যোগান ধৰিব পাৰিছেনে অঞ্চলসমূহত? মন্ত্ৰী ৰিহণ দৈমাৰীৰ জনস্বাস্থ্য কাৰিকৰী বিভাগ ব্যস্ত কি বিষয়ক লৈ? কৰ্মিক্স আমাৰ, আপুনি আমাৰ বিভিন্ন ভাষাত ঠাই বিশেষে, এতিয়া আমাৰ অসমীয়াটো হৈছে, ইংলিছত, হিন্দীত, তাৰপৰা বড়ো এৰিয়াত বড়ো ভাষা লিখিব দিছে। আমাৰ ODF বোৰ্ডবিলাকো তেনেকৈ তাৰমানে লোকেল লেংগুৱেজত আমি তাৰমানে তেনেধৰণে কৰিব লাগিব। ঠিকেই শুনিছে। জনস্বাস্থ্য কাৰিকৰী বিভাগৰ অনাময়ৰ মুখ্য অভিযন্তা লক্ষেশ্বৰ শইকীয়াৰ ভাষ্যত স্পষ্ট হৈছে, জনস্বাস্থ্য কাৰিকৰী বিভাগ ব্যস্ত স্বচ্ছ ভাৰতৰ নামত কোটি কোটি টকাৰ কমিক্স বিতৰণ অভিযানত। জনস্বাস্থ্য কাৰিকৰী বিভাগ ব্যস্ত স্বচ্ছ ভাৰতৰ নামত কোটিটকীয়া দেৱাল লিখনৰ অভিযানত। সেয়ে এতিয়া ক্ষোভ উজাৰিছে মুখ্যমন্ত্ৰীৰ সমষ্টি মাজুলীবাসীয়ে। যিহেতু আৰ্চেনিকযুক্ত পানী সেৱন কৰি জীৱন অন্ধকাৰ হৈ পৰিছে মাজুলীবাসীৰ। স্বচ্ছ ভাৰত অভিযানৰ অধীনত বহু কোটি কোটি টকা ব্যয় কৰা হৈছে যদিও মাজুলী পানীসমূহ আৰ্চেনিকমুক্ত কৰি তুলিবৰ কাৰণে বিভাগে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা পৰিলক্ষিত হোৱা নাই। অসমৰ মুখ্যমন্ত্ৰীজন মাজুলী সমষ্টিৰ এজন বিধায়ক হয়, কিন্তু মাজুলী সমষ্টিত এটা বৰ ভয়াৱহ অসুবিধাই দেখা দিছে, য'ত নেকি আৰ্চেনিকযুক্ত পানী সমগ্ৰ মাজুলীতে আছে। কিন্তু আজিলৈকে জনস্বাস্থ্য কাৰিকৰী বিভাগটোৱে দেৱালত লিখিছে, এডভাৰ্টাইজ দিছে স্বচ্ছ ভাৰত অভিযানৰ ফালৰ পৰা, কিন্তু আজিলৈকে ক'তো একো আৰ্চেনিকযুক্ত পানীৰ কাৰণে তেখেতসকলে কোনো একো ব্যৱস্থা কৰা নাই। স্বচ্ছ ভাৰত মিছনৰ পৰা কোটি কোটি টকা ব্যয় কৰিছে, কিন্তু এতিয়ালৈকে জনসাধাৰণক কোনো খোৱা পানীৰ সুব্যৱস্থা দিয়া ক'তো দেখা পোৱা নাই। বৰ্তমান এনেদৰেই চলিছে মন্ত্ৰী ৰিহণ দৈমাৰীৰ জনস্বাস্থ্য কাৰিকৰী বিভাগ। আৰ্চেনিকযুক্ত পানীৰ সম্ভেদ পোৱা 24খন জিলাক লৈ কোনো আঁচনি নাই বিভাগটোৰ। ইয়াৰ বিপৰীতে ৰাজহুৱা ধন অপচয় কৰি কোটি টকা ব্যয়েৰে স্বচ্ছ ভাৰতৰ দেৱাল লিখনত ব্যস্ত হৈ পৰিছে ব্যাকুল বিভাগটো। মাজুলীৰ পৰা মিতু খাটনিয়াৰৰ সহযোগত ব্যুৰ' ৰিপৰ্ট, DY365।